সাঁতোর, এজন মানুহে তিনিটা বস্তু, এটা হ'ল ছাগল, এটা হ'ল বা আনটো হ'ল এক এক পাচি পাণ। মানুহটো এখন নদী পাৰ হ'ব লাগে, নদীত পানী বেছি নাই, লাহে লাহে খোজকাঢ়ি পাৰ হ'ব পাৰি। কিন্তু মানুহটোৰ এটা সমস্যা হ'ল, মই একবাৰত এটা বস্তুৱে নিব পাৰিম, বাকী দুটা থাকি যাব, কাক আগতে নিম কাক নেনিম এই বুলি মানুহটো চিন্তা কৰি আছে। মই পাৰ হ'ব লাগিবই, যদি আগতে পাণক নিওঁ তেতিয়া বাঘে ছাগলীটোক খাব, যদি বাঘটোক নিওঁ ছাগলীটোৱে পাণক খাব, ময়ে হাততটো ভাঙি দিম। অলপ চিন্তা কৰি মই প্ৰথমতে ছাগলীটোক নদীখন পাৰ কৰোঁ, তাৰপিছত আহি বাঘটোক নিলোঁ, তাৰপাছত ছাগলীটোক আকৌ ৰিটেন আনিলোঁ, তাৰপাছত এইবাৰ পাণক নিলোঁ। পাণক নিয়াৰ পিছত বাঘ আৰু একপাচি পাণ সেই নদীটো পাৰ হৈ তাতে থাকিল, তাৰপাছত আহি ছাগলীটোক আৰু ৰিটেন লৈ গ'লোঁ। এনেকৈ তিনিটা বস্তু পাৰ কৰিলোঁ।